বন্ধুসকল নমস্কাৰ, আমি আপোনালোকক জনাবলৈ পাই সুখী যে আমি অসমৰ ইউটিউবাৰসকলৰ ভিডিঅ'সমূহৰ পৰা উৎসাহিত হৈ এটা নতুন চেনেল খুলিবলৈ প্ৰয়াস কৰিছোঁ। এই চেনেলত আমি কালজয়ী কবিতাসমূহৰ আপোনালোকৰ মাজলৈ দাঙি ধৰাৰ চেষ্টা কৰিম। আপোনালোকে দেখিছে যে আজিকালি ছ'চিয়েল মিডিয়াত ৰোষ্ট, প্ৰেংক আদি ভিডিঅ'সমূহে জনপ্ৰিয়তা লাভ কৰাৰ লগতে আমাৰ অতীত সংস্কৃতি, কবিতা, গীত আদি লুপ্ত হ'ব ধৰিছে, যিয়ে আমাৰ নৱপ্ৰজন্মক খৰাহিয়ালৰ ৰূপত পৰিণত কৰিব বিচাৰিছে। গতিকে আমি তাক বচাই ৰখাৰ ক্ষুদ্ৰ প্ৰয়াস কৰিছোঁ এই পংকজ শইকীয়া নামৰ চেনেলটিৰ যোগেদি। আপোনালোকে আমাক লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। আৰু আপোনালোকে আমাৰ কমেণ্ট বক্সত আপোনালোকৰ বহুমূলীয়া উপদেশ প্ৰদান কৰি আমাৰ চেনেলটিক এক উন্নত পৰ্যায়লৈ লৈ যাব বুলি আমি আশা কৰিলোঁ। আমাৰ কবিতাসমূহ কাইলৈৰ পৰা আমি আপলোড কৰিম, আপোনালোকে চাব, ভাল লাগিলে কমেণ্ট কৰিব, কিবা যদি দুখ ভুল আপোনালোকে দেখে আঙুলিয়াই দিব, আমি নতুনকৈ উন্নত কৰি আকৌ নতুনকৈ প্ৰকাশ কৰিম। আপোনালোকে তাৰ বাবে আমাক যাতে সহায় কৰে তাকে আমি কামনা কৰিছোঁ। গতিকে জয় অসম, ধন্যবাদ।